হচ্ছে আমার ট্রেডিশনাল অসমীয়া রহি হয় দেখলো সে গেছে রহি রেগুলার না থাকেও পুনিয়া রহি কি মিঠা কি মজা প্রগস্টিক হয় এটো গাউরিস্টিক গাউরি খরিকা আর এখানে চিকেন খরিকা না কেনে কত ধুনিয়া লাগিছে একদম আই গৈছে থালি কিনে কত ধুনিয়া লাগিছে থালি এখন থালির দাম 120 টাকা ধুনিয়া টুপলা ভাতৰ থালি বাইদজনীৰ হাতেৰে গাউৰি মাংস ছাগলী মাংস হা বইল ফিস বইল গাউৰি লাই গাউৰি একদম টেস্টি সি বহুত টেস্টি বনায় বাইদ ৰেষ্টুৰেণ্টতে আহিছো কোট আহিছো জনা আছো মই আছো ডুমডুমা তিনিচুকীয়া আৰু পুৰা এক্সাইটেড হৈ আছো ভিডিওটো বনাবৰ বাবে বলক ভিডিওটো লাষ্টলৈকে চাই থাকক কে গাইছ দেখিবলৈ পাইছে ৰিভাৰ ছাইড এণ্ড এথনিক ফুড হান্ট এইখনৰ লোকেশ্যনটো জনাই দিওঁ ফাৰ্ষ্ট ফ্লৰতে আছে বহুত ধুনীয়া ৰেষ্টুৰেণ্ট দেখিছে আৰু লোকেশ্যনটো হ'ল এই যিটো ৰাস্তা দেখিবলৈ পাইছে এই ৰাস্তাটো হ'ল তিনিচুকীয়া ছাইডৰ পৰা অহা ডুমডুমা ছাইড যোৱা ৰাস্তা আগৰ ফালে ডুমডুমা আৰু ডুমডুমাৰ যিখন দলং আছে মানে তিনিচুকীয়া ছাইডৰ পৰা আহিলে ডুমডুমা দলংখন নাপাওঁতে লেফ্ট ছাইডে আৰু লেণ্ডমাৰ্কটো মই জনাই দিওঁ যিটো ৰয়েল এনফিল্ড শ্ব'ৰুম আছে ৰয়েল এনফিল্ড শ্ব'ৰুমৰ একদম ওপৰত ৰিভাৰ ছাইড বোলক এনেকৈ উঠি যাব লাগিব তো এতিয়া ভিতৰলৈকে গৈ পেলাই মই আপোনালোকক জনাই আছোঁ এনেকুৱা বঢ়িয়াকৈ আৰু যিটো ইয়াৰে ইণ্টেৰিয়ৰ বহুতে তো এইটো হ'ল ইয়াৰে ইণ্টেৰিয়ৰ এইফালে বা আছে বাৰে হয় বা নমস্কাৰ ভালনে খবৰ আই নিজে বনাই বা হেড চেভ হয় বাৰ হাতেৰে একদম গাহৰি চাহৰি গোটেইখিনি খাব লাগে এনেকৈ কাষ্টমাৰ চাষ্টমাৰ গোটেইখিনি বহি আছে ধুনীয়া ইণ্টেৰিয়ৰ মই ইণ্টেৰিয়ৰটো ভালকৈ আপোনালোকক দেখাই দিছোঁ আৰু লগতে আপোনালোকে ইয়াতে এক্সট্ৰাকৈ কেবিনো পাই যাব এনেকুৱা প্ৰাইভেট কেবিনো আপোনালোকে পাই যাব কোনো চাৰ্জ লোৱা নহয় ইয়াতেও বহিব পাৰে এনেকুৱা এটা দুটা আৰু তিনিটা আছে দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া কেবিন মানে মোৰ এটা বস্তুৱে ভাল লাগিছে ইয়াৰে যিটো ডিজাইন মানে বা বেটৰ গোটেইখিনি বহুত ধুনীয়া লাগিছে মানে দেখিবলৈ পাইছে সঁচাকৈ মানে পুৰা ধুনীয়া আহল বহল স্পেচ মজা লাগিছে তো গাইছ এতিয়া বহুত ধুনীয়া ধুনীয়া খানা একদম ভিতৰৰ পৰা লৈ আহিব মই বহুত বেছি এক্সাইটেড হৈ আছোঁ আৰু এইফালে একদম বাইদেৱে প্ৰথমতে লৈ আহিছে ধুনীয়াকৈ খানা একদম আহি গৈছে ৰ কি আছে ইয়াতে খালি কেনেকুৱা ধুনীয়া লাগিছে মানে প্লেট এক্সট্ৰাকৈ দিব আপোনালোক কিন্তু থালিখন এনেকৈ প্ৰেজেণ্ট কৰিছে দেখিবলৈ পাইছে মই কি কি আছে দেখাই দিছোঁ লগতে এইফালে মাছ মাংস গোটেইখিনি আছে আৰু দি দিয়ক আৰু বাৰ হাতেৰে আজি ধুনীয়া দেই প্ৰেজেণ্টেশ্যন বহুত ধুনীয়া মই আকৌ আনিছে এইবাৰ ষ্টিক আনিছে আৰু সঁচাকৈ মানে প্লেট মানে যিখন ট্ৰেড ইউজ কৰিছে বহুত ধুনীয়া লাগিছে অগেছ দেখিবলৈ পাইছে ইমান ধুনীয়া লাগিছে আৰু বেছি দেৰি নাই তো বা আছে বা কৈ দিয়ক ইয়াতে কি কি আছে প্ৰথমতে একদম মাছৰ পৰা এইটো কিহৰ লগত বনাইছে মাছ এইটো মাছ হৰিহৰ আছে ইয়াতে জিয়া ধুনীয়া অলপো আছে অকে মানে কিহৰ মানে কি মাছ হয় এইটো এইটো হৈছে ৰৌ মাছ ৰৌ মাছ এইফালে এইটো কি লাও নেকি বেঙেনা নাই নাই বেঙেনা ফ্ৰাই বেঙেনা ফ্ৰাই আৰু পাপৰ আছে এইখন থালি দেখাই আছো তাৰ আগতে এইখিনি দেখালো এইটো হ'ল ফিছ বইল ন অ ফিছ বইল এইটো কি কি আছে ইয়াৰ আছে বেমচুৰ আছে আৰু আমাৰ নিজৰ মছলা পাতটো আছে আদা ৰচুন আছে এইটো কি হয় ইমানটো আছে দাইল আছে আৰু এইটো হল পৰ্ক লাই পাতৰ লগত ন গাহৰি খৰিকাটো কেনেকুৱা ধুনীয়া লাগিছে দেখিবলৈ পাইছিলোঁ ধুনীয়া পাতত দিছে লগতে চিকেন খৰিকাটো আছে লগতে এইখন যিখন থালি এইখন থালিৰ দাম 120 টকা ধুনীয়া টোপোলা ভাতৰ থালি ইয়াতে কি কি আছে মই দেখাই দিওঁ তো প্ৰথমতে টোপোলা ভাত আছে খামটি লাগে চাউল আলু পিটিকা আছে আৰু এইফালে আছে আলু বাদাম এইটো কি হয় বাদামৰ চাটনি এইফালে পায়স আছে পায়সটো ধুনীয়া লাগিছে আৰু এইটো হ'ল ফুকটি চুঙাত থোৱা শুকটি আৰু ইয়াৰ স্পেচিয়েল ৰহি থেংক ইউ বা কৈ গেছ ব্লগ এটা খাব লাগে মানে এক্সাইটেড হৈছো প্ৰথমতে গাহৰি খৰিকা আৰু ৰহিৰ পৰা ষ্টাৰ্ট কৰিম ধুনীয়া তিনি পিচমান ল'লোঁ ইয়াৰো দুপিচ ওলাই লওঁ চিকেন খৰিকা আৰু এইফালে আছে ৰহি তো ধুনীয়া প্লেট দেখিবলৈ পাইছে একদম গাহৰি চিকেন আৰু ৰহি মজা আৰু বাই কৈছে এই জলকীয়াৰ চাটনিটো অকণমান লৈ ল'ব দিছে বঢ়িয়াকৈ তো পাৰফেক্ট আৰু যাৰ যাৰ খাব মন গৈছে বতৰ ঠাণ্ডা বতৰ সেমেকা যাৰ যাৰ খাব মন গৈছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিয়ক চিয়াৰ্ছ ভিডিঅ' ষ্টাৰ্ট ফেমিলিৰ লগত আহিব বা বিচাৰিব আপোনালোকে পাব এইটো কমপ্লিমেণ্টেৰী হয় চিকেন খৰিকা আছে দেখিবলৈ পাইছে চিকেন খৰিকা এইটো হওক গাহৰি খৰিকাটো বেছি ভাল লাগে এতিয়া খাব লাগে ইয়াৰে যিখন স্পেচিয়েল থালি
₹120 দেখিব লৈছে বহুত বেছি ধুনিয়া থালি টুপলা ভাত আছে কামতি লাইলি কামতি লাই চাউলৰ আৰু বয়ল দাইল তো দেখি দেখা দিয়া এফালে দাইল আছে ধুনিয়া দাইল ধুনিয়া আলু পিটিকা মানে খানার কোয়ালিটি আৰু কোয়ান্টিটি ধুনিয়া ₹120 পৰিয়া লাগিছে মানে কে ফেভৰেট আপোনালোকৰ কাৰ কাৰ এইটো ফেভৰেট আলু আৰু বাদাম এনেকে ফ্রাই টু কাৰ কাৰ ফেভৰেট আপোনালোকে কমেন্ট এটা কৰিব মোৰ মানে আপোনাক প্ৰিয় বস্তু এটোৱে বৰিয়া চাটনি হয় চিটাকেৰেলা পিটিকা এইটো অলপ খাই চাওঁ চিটাকেৰেলা পিটিকা তিতা গাইছ বিৰাট তিতা এইফালে আছে শুকতি শুকতি দেখিবলৈ পাইছে শুকতি অকণমান খাই চাওঁ কি কাৰা ফ্লেভাৰ বোলে বাদামৰ চাটনি এটা আছে অনেষ্টলি স্পিকিং যিখন ইয়াৰে ভেজ থালি আছে ১২০ টকাত ধুনীয়া পাব কোৱান্টিটি কোৱালিটি সঁচাকৈ মজা চাউলটো বহুত ধুনীয়া ইউজ কৰিছে খামতি লেই চাউল টোপোলা ভাতৰ থালি আৰু বাকী বটা চাটনি গোটেইখিনি পাৰফেক্ট এইফালে আছে কলা বগা সৰিয়হৰ ৰৌ মাছ একদম ধনিয়া চনিয়া দি দিছে আৰু যিটো গ্ৰেভি হৈছে বহুত বেছি দেখাত ভাল লাগি আছে আহান উঠে ধুনীয়া পিচ দেখিবলৈ হৈছে সুন্দৰকৈ লৈ লওঁ অকণমান গ্ৰেভি ইয়াৰে সৰিয়হৰ লৈ লৈছোঁ তো এতিয়া প্ৰথমতে গ্ৰেভিৰ লগত এনেকৈ ধুনীয়াকৈ সানি সৰিয়হ কলা বগা সৰিয়হৰ লগত ৰৌ মাছৰ সৰিয়হৰ টেষ্ট যিসকলে ভাল পায় মানে সৰিয়হৰ লগত এনেকৈ খাই যিসকলে ভাল পায় বঢ়িয়া পাব কিন্তু যিসকলে সৰিয়হ ভাল নাপায় মোৰ সৰিয়হ ইমান ফেভৰেট নহয় খাওঁ বাৰু ভাল লাগে অলপ খাব পাৰি নৰ্মেল পাইছোঁ বাট সৰিয়হৰ যিটো এটা ৰ ফ্লেভাৰ থাকে ন মুখত পুৰা সৰিয়হ সৰিয়হ হৈ গৈছে মানে এতিয়া ঘূৰি আছে সৰিয়হ তো গাইছ ধুনীয়া ৰৌ মাছ চিৰিয়াছলি কৈছোঁ পুরা পুরত বলে কয় আমার ফলে তো দেখি বলেছে চুনিয়া মাছ একদম সে লাই গাহরি আর লাই গাহরি তো ইয়াতে মানে মানুষে খাই বহুত ভাল পাইছে দেখি বলে পাইছে ধুনিয়া এটুক মানে এনেও খাই ভালো লাগে ওহো হো বস্তু দেখিলে না জিবারে পানি নপরে একচুয়ালি নই সে বই যায় মানে দেখি বলেছে লাই পাতার লত গাহরি এইটোতো ক'বই নালাগে যিসকল পৰ্ক লাভাৰ এইটো সকলোৱে ভাল পায় লাই পাতটো সঁচাকৈ কৈছোঁ মই এনেই ভাল নাপাওঁ এই গাহৰিৰ লগতে ভাল পাওঁ দেখা দিয়া বতৰ ঠাণ্ডা লাই গাহৰি আৰু কি লাগে সুন্দৰ বনাইছে বাহ আল্টিমেট অলপ এইটো গ্ৰেভি টাইপ ফৰ্ম হৈছে মানে সানি খাবৰ কাৰণে পোৱা নাই মই বিচাৰি মানে চব মাংসই দেখোন তো অলপ পাইছোঁ ৰ'ব ইয়াতে মাংস এপিচ আছে ভাতৰ লগত অকণমান ইয়াৰে যিটো সঁচাকৈ ক'ব লাগিব ধুনীয়া বনাইছে লাই গাহৰি যাৰ যাৰ ফেভৰেট আপোনালোকে কোৱান্টিটিও ভাল বহুত কেপিচ আছে ইফালে আছে লোকেল চিকেন কাৰী দেখিবলৈ পাইছে কাৰী মানে লোকেল চিকেন গ্ৰেভি হয় তো ধুনীয়া লোকেল চিকেন আছে লোকেল চিকেনৰ গ্ৰেভি আছে যিসকলে লোকেল চিকেন খাই আপোনালোকৰ কাৰণে সামান্য পৰিমাণৰ মচলা পাতি দি পেলাই আৰু ভাল পাব আপোনালোকে নাইচলি কুক মানে আছে ধুনীয়া গাহৰি বইল আছে অকণমান খাই চাওঁ লাই গাহৰিটো পাৰা নাই বাৰু আৰু লাই গাহৰি চাই গাহৰি থাকিলে বইলটো খাব মন নাযায় কিন্তু তথাপিও বইল এটা বহুত ধুনীয়া ৰেচিপি হয় একদম বেম্বো চিটৰ লগত আৰু খামতি লাইলি চাউলৰ লগত বিশেষকৈ ভাল লাগে খাই তো অকণমান ইয়াৰে ষ্টিউৰ লগত আৰু এইফালে আছে ধুনীয়া গাহৰি মাংস নাইচ বইল গাহৰি ধুনীয়া ছাগলী মাংস মটন লাভাৰসকলৰ কাৰণে ধুনীয়া বাটি অ'হো দেখা দিয়া দেখা দিয়া মানে মোৰ এনেকুৱা মন যে কেমেৰাটোত লগাই দিওঁ নেকি আপোনালোকক ভালকৈ দেখাবৰ কাৰণে কিন্তু দেখিবলৈ হৈছে ধুনীয়া ছাগলী মাংসৰ পিচ সৰু সৰু টুকুৰা
ছাগলী মাংস বান্ধি কোচা লাগে হয়নে নাই দেখাই দিয়া ধুনীয়াকে এপিছ ধুনীয়া ছাগলী মাংস এনেকৈ ভাঙি লৈছোঁ গাইছ একদম কিমা বনাই লৈছোঁ মই নিজে আৰু ভাতৰ লগত এনেকৈ খাই ভাল লাগে ইয়াত দেখিব লৈছে নাই ডালচেনি ধুনীয়া আৰু ধুনীয়া ফ্লেভাৰ আৰু ধুনীয়া বাইট এটা একদম যিটো গোটা গৰম মছলা ন তাৰ এটা বঢ়িয়া ফ্লেভাৰ আছে বাকী ধুনীয়া লাগিছে আৰু পূৰা মছলাদাৰ ছাগলী মাংসৰ গ্ৰেভি লাষ্টত ইয়াৰে ধুনীয়া হাঁহৰ মাংস একদম পিঁয়াজ চিয়াজেৰে বনোৱা মজা আৰু পূৰা সুন্দৰ লাগিছে মানে খানাৰ যিটো লুকছ কি হ'ল আছে সৰু সৰু টুকুৰা হাঁহৰ আৰু গ্ৰেভি তাৰ লগত সুন্দৰ এনেকৈ ইমানকেইটা মাংস খালে চবৰে বেলেগ বেলেগ টেষ্ট আমাৰ জিভাখনো কনফিউজ হৈ যায় ইমান খাই এনেকৈ ভাবি থাকে কিমান বস্তুক টেষ্ট দিব লাগিব কিন্তু যদি মই কওঁ আটাইতকৈ যদি ইয়াৰে বেষ্ট পাইছোঁ সেইটো লাই গাহৰি যিসকল গাহৰি লাভাৰ আছে যদি আপোনালোকে গাহৰি নাখায় আপোনালোকে যদি মাছ খাই ভাল পায় আপোনালোকে এই যিটো সৰিয়হৰ লগত মাছ সেইটো ট্ৰাই কৰিব পাৰে বহুত ভাল পালোঁ নেক্সট ইয়াৰে ছাগলী মাংসটো ভাল পাইছোঁ যিসকল ভেজিটেৰিয়ান হয় আপোনালোকৰ কাৰণে মজা ভেজ থালিও আছে আল্টিমেট পাব এতিয়া মই খাব লাগে লাই গাহৰি আৰু এইফালে মানস দা খাই আছে বইল মাছটো কেনেকুৱা পালে ভাল লাগিলে অ'কে খুব টেষ্টি হৈছিলে অ'কে মজা আৰু বিদ্যুৎ কেনেকুৱা গাহৰি কেনেকুৱা বঢ়িয়া আৰু মানস দেৱৰ মাছ মাংস মানে মাংস নাখায় মাছ খাইছে আৰু বিদ্যুৎ একদম গাহৰি খাইছে বাকী ফালে বিবেকটো কেনেকুৱা পালে মজা আল্টিমেট তো বাকী গেছ খোৱা লোৱা হৈ গ'ল কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব কোনটো খানা আটাইতকৈ ভাল লাগিলে দেখি পেলাই আপোনালোকৰ মোৰতো লাই গাহৰিটো মানে ক'ব নালাগে বা থেংক ইউ বহুত টেষ্টি বনাইছিলে আৰু বাই নিজাকে বনাই লগতে বা সহায় কৰা মানুহো আছে বাৰু বাকী কৈ দিয়ক জনাই দিয়ক গতিকে আপোনালোকো আহিব এইটো চাইডে ডুমডুমা তিনিচুকীয়া যিটো ৰাস্তা আছে একদম লেফ্ট চাইডে পাই যাব ৰয়েল এনফিল্ড শ্ব'ৰুমত ধুনীয়া খানা বনায় লগতে চামিন টামিনো কিবা কিবি পায় গধূলি টাইমত বা কিন্তু আপোনালোকে ট্ৰেডিচনেল খানা খাবলৈ আহিব লগ পাম নেক্সট ভিডিঅ' অতি সোনকালে আহি আছে নেক্সট ভিডিঅ' দিবলৈ বাবে টিকেট হৈ যাওক লাগিব জয় অসম বাবে গাইছ